নমস্কাৰ বন্ধু বান্ধৱীসকল আজি এনেকৈ মানে চেল্ফিকে লৈয়ে ভিডিঅ'টো বনাইছোঁ কাৰণ দেখিছে কাষত মিৰ আছে আৰু মিৰ থাকিলে মই চেল্ফিষ্টিকডাল ল'বলৈ দিগদাৰ হয় নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টো সকলো পিতৃ মাতৃৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ এটা ভিডিঅ' আপোনালোকে সকলোৱে জানে যে এটি শিশু মানে কিছুমান ক্ষেত্ৰত বহুত বেছি খঙাল বা ভয়াতোৰ হোৱা দেখা যায় আচলতে ইয়াৰ কাৰণ কি আমি অভিভাৱকসকলে এনেকুৱা কিছুমান ভুল কাম কৰোঁ এনেকুৱা কিছুমান আচৰণ কৰোঁ যাৰ ফলত আপোনাৰ শিশুটো আপোনাৰ ঘৰত থকা শিশুটোৰ আচৰণ মানে খঙাল বা ভয়াতোৰ তেনেকুৱা ধৰণৰ হ'ব পাৰে এটা শিশু সৰ্বাংগীন বিকাশৰ ক্ষেত্ৰত সঠিকভাৱে লালন পালন কৰাটো অতি গুৰুত্বপূৰ্ণ শিশুসকল ভাল ভাল খাদ্য বা ভাল ভাল কাপোৰ কানি পিন্ধালেই নহ'ব শিশুৰ লগত আমি থাকোঁতে আমি যিটো পৰিৱেশত থাকোঁ আমি ঘৰৰ মানুহখিনিৰ আমাৰ আচৰণ কেনেকুৱা আমাৰ পিতৃ মাতৃৰ বা অভিভাৱকৰ আচৰণসমূহ কেনেকুৱা তাৰ ওপৰত বহুতখিনি কথা নিৰ্ভৰ কৰে গতিকে আজিৰ যিটো ভিডিঅ' সেইটো একদম খুবেই গুৰুত্বপূৰ্ণ এটি ভিডিঅ' সকলো অভিভাৱকৰ কাৰণে গতিকে কি কি কাৰণত আপোনাৰ শিশুটোক খঙাল বা ভয়াতোৰ হ'ব পাৰে ভৱিষ্যতলৈও বহুত বেছি খঙাল বা বহুত বেছি ভয় কৰে অকণমান কথাতে কিহৰ কাৰণে হয় পিতৃ মাতৃ এনেকুৱা কি ভুলৰ কাৰণে হয় প্ৰথমটো কথা হ'ল যে আপোনাৰ সন্তানক গালি পৰাৰ পৰিৱৰ্তে ভালদৰে মৰমত বুজাওক ধৰ ধৰি লওক আপোনাৰ শিশুটোৰ একজামত ভাল নম্বৰ নাপালে ভাল মাৰ্কচ নাপালে আপুনি শিশুটোক গালি পৰা আৰম্ভ কৰি দিয়ে গতিকে এনেধৰণেই আপুনি শিশুটোক গালি না গালি পৰা আৰম্ভ কৰি নিদিব যে তুমি কিহৰ কাৰণে কম নম্বৰ পালা বা তুমি ইমান কম নম্বৰ পালা ইমান কম নম্বৰ পাব নালাগিছিলে আমুক তেমুক এনেকৈ তাৰ পৰিৱৰ্তে তাৰ আঁৰত কি কিহৰ কাৰণে মানে শিশুটোৱে কম নম্বৰ পাইছে সেইটো কথা জানিবলৈ চেষ্টা কৰক তেতিয়া শিশুটোৰ কি হ'ব আত্মবিশ্বাসটো বাঢ়িব আৰু যদি এনেকৈ গালি পাৰে যে কিহৰ কাৰণে ইমান কম নম্বৰ পালে ইমান কম নম্বৰ পাইছা আৰু নম্বৰ পাব লাগিছিলে এনেকৈ এনেকৈ যদি গালি পাৰে শিশুটো মানে বেছি ভয়াতুৰ হৈ যাব আৰু তাৰ মনত যি আত্মবিশ্বাস সেই আত্মবিশ্বাস কমি যাব সেইকাৰণে শিশুটোক গালি পৰাৰ পৰিৱৰ্তে ভালদৰে মৰমত বুজাওক আৰু যিমানখিনি পৰিশ্ৰম কৰিব লাগে হিচাপে সেইখিনি পৰিশ্ৰম কৰক শিশুবোৰ শিশুটোৰ অভাৱ যিবিলাক অভাৱ থাকে সেই অভাৱবোৰ দূৰ কৰিবলৈ চেষ্টা কৰক শিশুটোক বুজিবলৈ চেষ্টা কৰক গালি পৰাৰ পৰিৱৰ্তে মৰমত বুজাওক শিশুটোৱে নিশ্চয় বুজি পাব তাৰপিছত আপোনাৰ শিশুটিক কেতিয়াও ভয়ৰ যিটো ভাবুকি সেই ভাবুকিটো নিদিব আমি কি কৰোঁ কিছুমান ল'ৰা ছোৱালী কিছুমান বুলি নহয় প্ৰায়সংখ্যক ল'ৰা ছোৱালীয়ে মাকৰ লগত যিমান মাকৰ লগৰ সম্বন্ধটো যেনেকুৱা বাপেকৰ লগত কিছুমান কথা খুলি ক'বলৈ বাপেকক ভয় কৰে দেউতাকক ক'বলৈ সংকোচ কৰে তেনেকুৱা ধৰণৰ কথা আৰু কিছুমানে কি কৰে বাৰে বাৰে কিবা এটা কাম কৰিলে ধৰ বা দেউতাই এনেকুৱা কৰিলে তোমাক কিন্তু গালি দিব দেই বা দেউতাই তোমাক পিটিব কিন্তু দেই ৰ' বাৰু বা দেউতা আহিছে তুমি কি কৰিছা দেউতাই তোমাক মাৰিব দেই এনেকৈ এনেকৈ মানে বাৰে বাৰে দেউতাকৰ নাম লয় দেউতাকৰ নাম লৈ শিশুটিক ভয় খুৱায় সেইটো কৰিলে কি হয় জানানে শিশুটিৰ দেউতাকৰ প্ৰতি থকা যিটো সন্মান দেউতাকৰ প্ৰতি শিশুটোৰ মনত যিটো সন্মান জাগি উঠিব লাগে সেই সন্মানটোৰ পৰিৱৰ্তে শিশুটোৰ মনত কি হ'ব ভয়ৰ ভাৱ সৃষ্টি হ'ব এইটোতো তেনেই স্বাভাৱিক কাৰণ শিশুটোক বাৰে বাৰে দেউতাকৰ কথা কৈ পেলাই ভয় খুৱাই থকা যায় বা এইটো তুমি কিয় কৰিছা দেউতাই দেখিলে পিটিব বা মই দেউতাক মাতিছোঁ ৰ'বা এনেকুৱা ধৰণৰ কিছুমান আমি তেনেকুৱা কৰে বহুতেই কৰে দেউতাকৰ নাম লৈ পেলাই শিশুটোক ভয় খুৱায় তাৰ ফলত কি হয় শিশুটোৰ দেউতাকৰ ফলত সন্মান মানে জাগি উঠাৰ পৰিৱৰ্তে দেউতাকৰ প্ৰতি সদায় এটা ভয়হে সোমাই যাব দেউতাকক দেখিলেই শিশুটোৱে ভয় কৰিব শিশুটোৱে দেউতাকৰ নামটো সুধিলেই ভয় কৰিব তেনেকুৱাতো হ'ব নালাগে গতিকে সেই দেউতাকৰ নাম লৈ পিতৃৰ নাম লৈ কেতিয়াও শিশুটোক ভাবুকি নিদিব আৰু অভিভাৱকসকলে কৰা আটাইতকৈ ডাঙৰ ভুলটো কি জানেনে প্ৰায় সংখ্যক অভিভাৱকে কি কৰে শিশুক নিজৰ শিশুক আনৰ লগত তুলনা কৰে সদায় বেলেগৰ লগত কম্পেয়াৰ কৰে যে দেখিছানে সি নাইণ্টি নাইণ্টি ফাইভ মাৰ্কচ পালে তুমি ইমানহে পালা বা তাৰ ৰোল নাম্বাৰ ইমান হ'ল তুমি ইমান পিছত হ'লা বা সি দেখিছানে ইমান মনে মনে থাকে ইমান ঠাণ্ডাকৈ থাকে তুমি ইমান দুষ্ট কৰা এনেকৈ প্ৰত্যেকটো কথাতে সদায় বেলেগৰ লগত তুলনা কৰে সদায় বেলেগৰ লগত কম্পেয়াৰ কৰিবলৈ চেষ্টা কৰে শিশুটিক যিটো কথা শিশুটিৰ মনত অধিক খং মানে জাগি তুলে আৰু আমাৰ আমাৰ আমাৰেই স্বাভাৱিক আমাৰেই খং উঠে আমি যেতিয়া কিবা এটা কথা আমাক বাৰে বাৰে কৈ থাকে যে তুমি এনেকুৱা আহে তাৰ ইমান ভাল তুমি ইমান বেয়া আমাৰো খং উঠে নিশ্চয় আমাৰ খং উঠোৱাটো স্বাভাৱিক গতিকে একেই শিশুৰ লগতো একেই শিশু এটাক যদি আপুনি বাৰে বাৰে বেলেগৰ লগত তুলনা কৰি থাকে তাৰ কাম কাজক লৈ বা তাৰ স্বভাৱ চৰিত্ৰক লৈ তাৰ খোৱা বস্তুক লৈ যিকোনো যিকোনো কথাই কেতিয়াও মানে কম্পেয়াৰ কৰিব নালাগে এটি শিশুক নিজৰ শিশুটোক আন এটি শিশুৰ লগত কাৰণ সকলো শিশু বেলেগ বেলেগ সদায় মৰমত বুজাব লাগে শিশুটোক নিজৰ ভাষাত যেনেদৰে শিশুটোৱে বুজি পায় তেনেদৰে বুজাব লাগে কেতিয়াও বেলেগৰ লগত তুলনা কৰিব নালাগে এই ভুলটো আমি কিন্তু বেছিভাগ অভিভাৱকে এই ভুলটো কৰা দেখা যায় যাৰ পৰিণতিও মানে শিশুটো অধিক বেছি খঙাল হোৱা দেখা যায় আৰু ভৱিষ্যতলৈও সেই খংটো বহুত বেছি হৈ যোৱা দেখা যায় গতিকে এইটো বহুত বেয়া গতিকে এইটো যি বেলেগৰ লগত তুলনা কৰা যিটো এইটো কম্পেয়াৰ কৰা যিটো হেৰি অভ্যাস সেই অভ্যাসটো সকলো অভিভাৱকে কিন্তু এইটো বাদ দিব লাগে মই এইমাত্ৰ যিটো এটা ক'লোঁ ঠিক একেধৰণে অভিভাৱকসকলে আৰু এটা ভুল কৰে কি শিশুটোক ঠ্টা কৰি দিয়ে মানে এনেকুৱা কিছুমান ধৰক বহুত মানুহ বহি আছে তাৰ মাজতে শিশুটোও বহি আছে এনেকুৱা কিবা এটা কথা কৈ দিয়ে শিশুটোৰ মানে শিশুটোক লৈ পেলাই অভিভাৱকসকলেই সেইটো কাম কৰে শিশুটোক ঠাট্টা কৰি দিয়ে পটককৈ বা আমাৰ এনেকুৱাহে আমাৰ তেনেকুৱাহে এনেকুৱা তেনেকুৱা ধৰণৰ মানে কি হয় শিশুটোৱে লাজ পায় আৰু বহুত বেছি শিশুটোৰ খং উঠে বিৰক্তি হৈ যায় শিশুটো সেইখিনি সময়ত গতিকে আপুনি কিবা যদি বুজাব লগা থাকে শিশুটোক ঘৰত অকলে থকাৰ সময়ত আপুনি বুজাওক বন্ধুত্বপূৰ্ণ এটা ভাৱ গঢ়ি তোলক নিজৰ শিশুটোক সৈতে কিন্তু সমাজৰ মাজত বা বহুত মানুহৰ মাজত আপোনাৰ শিশুটোক ঠাট্টা নকৰিব ই শিশুটোৰ কাৰণে বহুত বেছি বেয়া শিশুটোৰ যি খং বিৰক্তিকৰ যি ভাৱ সেই ভাববিলাক মানে শিশুটোৰ মনত জাগি উঠে আৰু যিবিলাক সেইটো গম পায়েই সকলোৱে যে বহুত কেইজন মানুহ আছে ধৰক আপুনি পটককৈ কিবা এটা কথা আপোনাৰ শিশুটোক লৈ বেয়াকৈ কৈ দিলে বা মোকে লৈ কৈ দিলে কোনোবাই কিবা এটা কথা বেয়াকৈ মোৰ বহুত লাজ পাম ন কেনেকুৱা লাগিব মোৰ নিজকে সকলোৰে আগত কিবা এটা যদি মোৰ বিষয়ে বেয়াকৈ কৈ দিয়ে বা মোক ঠাট্টা কৰি দিয়ে গতিকে সকলোৰে ক্ষেত্ৰত একেই শিশুসকলেও একেই সেইবিলাক ক্ষেত্ৰত গতিকে শিশুসকলক কেতিয়াও বেলেগৰ ঘৰত অকলে থকা সময়ত শিশুটোক বুজাওক কিন্তু মানুহ বহুত বেছি মানুহৰ মাজত শিশুটোক কেতিয়াও ঠাট্টা মস্কৰা নকৰিব অভিভাৱকসকলে আৰু এটা কৰা ভুল হৈছে যে শিশুটোক কি কৰে শিশুটোৱে ধৰক এপেকেট চিপ্ছ খাবলৈ বিচাৰিলে শিশুটোৰ চিপ্ছ খাবলৈ মন গ'ল বেলেগ শিশুৱে খাই থকা দেখিলে ধৰক সেই শিশুটোৰ মন যায় ওচৰত থকা শিশুটোৰ মন যায় যে এইটোনো কি বস্তু অকণমান খাই চাওঁচোন বা এইটোনো কি বস্তু যে সি খাই আছে ইমান তৃপ্তিৰে মইয়ো অকণ খাব পৰা হ'লে এনেকৈ ভাবে কিন্তু সেই শিশুটোৰ সেইবিলাক আচৰণক শিশুটোৰ থকা যি আচৰণ শিশুটোৰ খাদ্যাভাসক লৈ কিছুমান পিতৃ মাতৃয়ে মানে এনেকুৱা হুলস্থুল কৰি দিয়ে মানে শিশুটোৰ যি থকাৰ আচৰণ কিছুমান বা শিশুটোৰ যি খাদ্যাভাস সেই খাদ্যভাসক লৈ কেতিয়াও তেনেকুৱা মানে হুলস্থুল কৰিব নালাগে মানে কি এপেকেট চিপ্ছৰ এটুকুৰা যদি আপোনাৰ শিশুটোৱে খালে কিছুমান পিতৃ মাতৃ এনেকুৱা আছে যে অ' তুমি চিপ্ছ খাইছা তোমাৰ পেট বিষাব তোমাৰ কিবা হ'ব তোমাৰ কিবা হ'ব এনেকুৱা কৰি পেলাই মানে সেই সেই বস্তুটো মানে বুজি পাইছে হয়তো কাৰণ এপেকেট চিপ্ছৰ যদি এক পিচ আপোনাৰ শিশুটোৱে টেষ্ট কৰি চায় তেনেহ'লে তাত শিশুটোৰ বহুত বেছি কিবা ক্ষতি হ'ব জানো নহয় যদি শিশুটোৱে দুই পেকেট এক পেকেট গোটেই ফুল বা তিনি পেকেট সদায় ডেইলি বহুত বেছি চিপ্ছ খায় সেইটো শিশুটোৰ শৰীৰৰ কাৰণে বেয়া কিন্তু শিশুটোৱে যদি এটুকুৰ চিপ্ছ টেষ্ট কৰি চাবলৈ বিচাৰে ধৰক শিশুটোৱে আন এটা শিশুৱে এ পেকেট চিপ্ছ খাই আছে আপোনাৰ শিশুটোৰ ওচৰত বসি আছে তাত নিশ্চয় মন যাব বা সেইটোনো কি বস্তু সি ইমান জুতি লগাই খাই আছে ময়ো অকণ খাওঁ আপোনাৰ শিশুটোৱে যেনিবা অকণমান খাবলৈ গ'ল আপুনি যদি তাতে হুলস্থুল কৰি দিয়ে যে তুমি এইটো নাখাবা একদম বেয়া বস্তু চিপ্ছ খাব নালাগে আমুক তামুক তামুক সেই বস্তুটো কৰিব নালাগে সেইটো কৰিলে কি হয় শিশুটোৰ যি মনৰ আত্মবিশ্বাস সেই আত্মবিশ্বাসটো নাইকিয়া হৈ যায় আৰু কিছুমান আৰু এটা ক্ষেত্ৰত বিশেষকৈ কওঁ সেইটো খুব জৰুৰী যে মোবাইল ফোনটো শিশুটো আজিকালি শিশুবিলাক দেখিছেই সকলোৱে মোবাইল ফোনত বহুত বেছি ব্যস্ত হয় কিছুমান শিশু সেইটো শিশুটোৰ কাৰণে খুবেই বেয়া শিশুটোৰ মগজুৰ কাৰণে বেয়া শিশুটোৰ চকুৰ কাৰণে বেয়া সকলোৰ কাৰণে বেয়া মানে গোটেই স্বাস্থ্যৰ কাৰণে বেয়া তাৰ উপৰি আপোনাৰ শিশুটোৱে যদি অকণমান সময় এক দুই মিনিট সময় যদি মোবাইল ফোনটো চায় সেইটোততো একো ইমান ক্ষতি নহয় মই জনাত একো ইমান ক্ষতি নহয় কিন্তু কিছুমান পিতৃ মাতৃয়ে তাতে কি কৰে মোবাইল ফোন নাচাবা এইটো একদম বেয়া বস্তু এনেকৈ নকৰিবা শিশুটোৰো মন যায় যে চবেই দেখোন এইটো চাই থাকে বা সি দেখোন এইটো চাই আছে এগিম ইমান ধুনীয়া তাত পুতলা কিবা কিবি ওলাই আছে কিনো বস্তু সেইটো ময়ো অকণমান চাওঁ এনেকৈ ভাবে স্বাভাৱিক সকলো শিশুৱে সেইটো মন কৰিবই গতিকে আপোনাৰ শিশুটোৱেও যদি দিনটো দুই মিনিট অকণমান মোবাইলটো চালে তাত ইমান চিঞৰিবলগীয়া বা হুলস্থুল কৰিবলগীয়া বা চিন্তিত হ'বলগীয়া একো কথা নাথাকে গতিকে সকলো কথা চিম্পুলকৈ ল'ব আপোনাৰ শিশুটোৱে যদি দিনটোত ধৰক অকণমান চকলেট খালে সেইটো শিশুটোৰ শৰীৰৰ কাৰণে একো বেছি ক্ষতিকাৰক নহয় গতিকে কিছুমান যি অভাৰ ৰিয়েক্ট কৰে কিছুমান অভিভাৱকে সেই বস্তুটো কৰিব নালাগে শিশুটোক চাবলৈ দিব লাগে যে এইটো মোবাইল ফোনটো এইটো কি বস্তুনো কি ওলাই আছে তাত সেইটো ঘণ্টা ঘণ্টা ভৰি ধৰি মই বহি থকা কথাটো কোৱা নাই সেইটোতো বেয়া সকলোৱে জানো কিন্তু এইটোতনো কি ওলাই আছে এইটো কি বস্তুনো যে এইটো চবেই চাই থাকে তাৰো মন যায় সেইটো জানিবলৈ বা এইটো কি বস্তু সি ইমান জুতি লগাই খাই আছে তাৰো মন যায় অকণমান খাবলৈ গতিকে সেই বস্তুবিলাক অকণ অকণ সৰু সৰু সামান্য যিবিলাক বস্তু সেইখিনি কথা অভিভাৱকসকলে মন দিব লাগে তেতিয়া আপোনাৰ শিশুটোৰ যি খঙৰ যি প্ৰৱণতা হৈ উঠে বহুত শিশু দেখিছোঁ তেনেকুৱা বহুত বেছি খঙাল আৰু বহুত বেছি ভয় ভয়কৈ থাকে একদম মানে চুপচাপ থাকে কিন্তু মানে কাকো একো কথা নকয় চাবচোন কিছুমান শিশু তেনেকুৱা থাকে সমাজত গ'লে খুব মনে মনে শান্ত সিষ্টোকে বহি থাকে আচলতে সেইবিলাক শিশুৰ মনত কেনেবাকৈ কিবা কাৰণত মানে কিছুমান ভয় সোমাই থাকে কিছুমান শিশুৰ মনত আমিতো ভিতৰৰ কথা ইমান বুজি নাপাওঁ কিন্তু এইবিলাকেই কাৰণ যিবিলাক কাৰণত এটি শিশু ভয়াতোৰ বা অধিক বেছি খঙাল হ'ব পাৰে গতিকে এটি শিশু যেতিয়া আপোনাৰ ঘৰখনত থাকে আপোনাৰ পৰিৱেশটো কেনেকুৱা আপুনি যদি আপুনি হাজবেণ্ডৰ লগত কেনেকুৱা ব্যৱহাৰ কৰিছে মাতৃগৰাকীয়ে বা পিতৃগৰাকীয়ে তেওঁৰ মাতৃগৰাকীৰ লগত কেনেকুৱা ব্যৱহাৰ কৰিছে বা ঘৰৰ আন আন সদস্যসকলে সদস্যসকলৰ আচাৰ ব্যৱহাৰ কেনেকুৱা এটি শিশুৰ সৰ্বাংগীন বিকাশৰ ক্ষেত্ৰত সেই কথাখিনি বহুত জৰুৰী গতিকে এটি শিশু যদি আপোনাৰ ঘৰত থাকে আপুনি শিশুটোৰ আগত মানে ধৰক খুব বেছি কাজিয়া পেচাল কৰিলে শিশুটো সেইবিলাক দেখি দেখি শুনি শুনি শিশুটোও সেইবিলাক শিকি যাব খুব বেছি যদি শিশুটোৰ আগত খং কৰি থাকে প্ৰত্যেকটো কথাতে শিশুটো তেনেকুৱা হ'ব গতিকে সকলো কথা শিশুৰ আগত যিমান পাৰে ভালদৰে থাকিবলৈ পৰিৱেশটো বজাই ৰাখিবলৈ চেষ্টা কৰিব লাগে আৰু শিশুত সকলো কথা সকলো বস্তু মৰমৰে বুজাবলৈ চেষ্টা কৰিব লাগে মাৰধৰ কৰিটো একো লাভ নাই বা খং কৰিটো একো লাভ নাই চিঞৰি একো লাভ নাই বেলেগৰ আগত ঠাট্টা কৰি জানো কিবা পাব একোতো নাপায় তাৰ ফলশ্ৰুতিত আপোনাৰ শিশুটো দিনক দিনে বেয়াহে হৈ যাব আপুনি ভাল কৰিম বুলি যিমানে ভাবিব সিমান আপোনাৰ শিশুটো বেয়াহে হৈ যাব গতিকে এইকেইটা কথা আপোনালোকে ধ্যানত ৰাখিব আৰু আপোনাৰ শিশুটোক ভৱিষ্যতে শিশুটোৰ যি খং ৰাগ এইবিলাকৰ সমস্যাৰ পৰা দূৰত থাকিব পাৰিব আৰু এটি ভাল সন্তান হিচাপে গ্ৰহ দিব পাৰিব গতিকে আশা কৰোঁ মোৰ আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব এটা কৰি দিব আৰু যদি মোৰ ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে মোৰ চেনেলটো পেজটো চৰি ফ'ল' কৰি দিব আজিলৈ বাই বাই